মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে বহুতে বহুতে বহুতেই বেছি ভাল খবৰ হয় তোমালোকৰ পৰীক্ষাৰ ফলাফল দিবলৈ গৈ আছে তোমালোকৰ ৰিজাল্ট দিবলৈ গৈছে এতিয়া বহুতে সুধি আছিলে তোমালোকে সুধি আছিলা যে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিব কেনেকুৱা ধৰণৰ কি হ'ব শিক্ষামন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো তোমালোকে অলপো স্কিপ নকৰাকৈ শেষলৈকে চোৱা চ' আছামিছ ব্লাৰ পি কেটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় সকলো ভাল আছে ভিডিঅ'ৰ থামনিলাৰ টাইটেল দেখি নিশ্চয় গম পাইছা তোমালোকে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে হয় মেট্ৰিক পৰীক্ষাৰ ফলাফলৰ তাৰিখ ফলাফলৰ তাৰিখ ঘোষণা কৰিলে নেকি এইচ এছ চি চিৰ ৰিজাল্ট কেতিয়া দিব বা কেনেকুৱা ধৰণৰ কি কেনেদৰে কোনসমূহ কথা কৈছিলে সকলোখিনি আলোচনা কৰিম তো ভিডিঅ'টো যদি নতুনকৈ চাই আছা লাইক এটা কৰিবা আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা আৰু যদি চেনেলটো নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে আগতীয়াকৈ চাবলৈ পোৱা এতিয়া বহুতে বেছি ভাল খবৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কেনেদৰে কোনসমূহ কথা কৈছে যে হয় এতিয়া এই এপ্ৰিল মাহতে পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব এপ্ৰিল মাহতে মানে বিহুৰ আশ আশে আশে পাশে বুলি কৈছে তো বিহু আশে পাশে বুলি ক'বলৈ যাওঁতে বিহু আগতো হ'ব পাৰে বিহু পাছতো হ'ব পাৰে এতিয়া বহুত মনত এটা প্ৰশ্ন হৈছে যে বিহু আগত দিব নে পিছত দিব এতিয়া বহুতেই এতিয়া সেইটো মনত এটা প্ৰশ্ন হৈছে যদি দিবলৈ হয় বিহুৰ আগত তেনেহ'লে দহ তাৰিখৰ পৰা তোমালোকৰ এই যি ফলাফল তেৰ তাৰিখৰ ভিতৰত দিয়াৰ সম্ভাৱনা বহুতেই বেছি আছে কিন্তু মোৰ সু সম্ভৱ যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে এতিয়ালৈকে কোনো ধৰণৰ এইখিনি কোৱা নাই বা শিক্ষামন্ত্ৰী ডাঙৰীয়াই তেনেদৰে সেইখিনি কৈছে যে এইখিনি ক্ষেত্ৰত এই যি ফলাফলৰ ঘোষণা কৰা লৈ ক্ষেত্ৰত বিহুৰ আশে পাশে বুলি কৈছে বিহুৰ শেষৰ ফালেহে দিয়াৰ সম্ভাৱনা এটা আছে যিহেতু নিৰ্বাচন আহিছে সেইখিনি গম পাইছা কিন্তু আগন্তুক দিনত কেনেকুৱা ধৰণৰ কি হয় নতুন আপডেট আহিলে নিশ্চয় গম পাম কিন্তু এপ্ৰিল মাহতে ৰিজাল্ট দিয়াটো তোমালোকৰ এই খাটাং হৈ পৰিছে বাৰু যি কি নহওক ভিডিঅ'টোত সেইখিনি আছিলে বিহুৰ আশে পাশে মানে ভিডিঅ'টোত এইটোৱে জনাব বিচাৰিছিলে যদি বিহুৰ আশে পাশে বুলি ক'লে যাতে আগতো হ'ব পাৰে পিছতো হ'ব পাৰে কিন্তু খুব সম্ভৱ বিহু ইমান আগতে নহ'ব চাগে যিখিনি বহুতো কাম কাজ কিছুমান থাকে বাৰু যি কি নহওক আগন্তুদিনত যদি নতুন আপডেট আহে নিশ্চয় জনাবলৈ চেষ্টা কৰিম কিন্তু এপ্ৰিল মাহতে দিয়াটো তোমালোকৰ ফলাফল খাটাং তো শেষলৈকে চাই থকাৰ বাবে বহুতে বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে চেনেলটো যদি নতুনকৈ আহিছা তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে নতুন ভিডিঅ' দিয়া